আমাৰ লগত এটা গাঁও বুৰাণী বাইদেউ আছে। তো গাঁও বুৰাণী বাইদেউৱে কি সুবিধা পাইছে কি অসুবিধা পাইছে অলপ এইটো বিষয়ে অলপ আমাক জনালে ভাল, তেতিয়া আমি সেইটো আমাৰ ৰিপৰ্টত আমি লিখিব পাৰোঁ। যিটো ভেকচিন সেইখিনি সেইটো ভেকচিন আমাৰ যি গাঁৱৰ 45 বছৰ বয়স আছে সেইখিনি হয়তো আধা লৈছে আধা লোৱা নাই। এইখিনি মানুহক বেজীটো ল'বলৈ যাওঁতে আমাৰ 4 কিলোমিটাৰ দূৰ হয়, সৰু বুঢ়া বুঢ়ীৰ কাৰণে আমাৰ অসুবিধা হৈ যাবলৈ খোজ কৰি যাব নোৱাৰে, কাৰণে হয়তো গাড়ী ব্যৱস্থা কৰি দিয়া হয়। গাড়ী ব্যৱস্থা কৰি দিয়াৰ লগে লগে আমাৰ কিছুমান বুঢ়া বুঢ়ী মানুহৰ কাৰণে মানে পইচা নাইকিয়া হয়, পইচা নাইকিয়া হোৱাৰ কাৰণে মই কিছুমানক সহায় কৰিছোঁ, ভাড়া চাৰা দি মেলি হ'লে পঠিয়াইছোঁ, পঠিয়াই বেজি চেজি লৈ আহিছে। আৰু কিছুমানে এতিয়াও বাকী আছে, হয়তো সিহঁতৰ আমাৰ বিহু পাছত ভেকচিনটো চাগে দিয়া হ'ব। আশা বাইদেউ মোক জনোৱা নাই সেইটো কথা এতিয়ালৈকে, বিহুতটো নিদিয়ে, বিহু পাছতহে দিব। তাৰপিছত এতিয়া আমাৰ ইয়াত কমেও আৰু 30 জনমান বাকী আছে কোভিডৰ বেজি ল'বলৈ, সেইখিনিকো মই চেষ্টা কৰি আছোঁ কিমানখিনি পাৰোঁ। এতিয়া ছাৰেও সহায় কৰিছে মোক, সেইটো কথা গাঁৱৰ মানুহক বুজাবৰ কাৰণে ছাৰে সহায় কৰি দিছে বৰ্তমান। আৰু আপোনাৰ এনেকুৱা এটা অনুভৱ হয় নেকি যে যদি কোভিডৰ ভেকচিনটো যদি এখন গাঁৱতে যদি আহি পেলাই দি যায় তেতিয়া হয়তো এই অসুবিধাটো নহ'ব আপোনাৰ? যদি ভেকচিনটো আনি আমাৰ ইয়াত যদি তেনেকুৱা যদি স্কুলত ধৰক ধুনীয়াকৈ বা যদি ইয়াত বেজীটো দিয়াৰ ব্যৱস্থা কৰে তেতিয়াহ'লে আমাৰ বুঢ়া বুঢ়ীৰ কাৰণে সুবিধা হ'ব। বাকীটো যিখিনি 45 বছৰ ভিতৰত সেইখিনিতো খোজকাঢ়িব পাৰে, যিখিনি একেবাৰে নোৱাৰে এতিয়া 80 বছৰ 85 বছৰ সেইখিনিতো নোৱাৰে, সেইখিনিৰ কাৰণে সুবিধা হ'ব। এতিয়া আপোনালোকে যে বেজীটো দিয়াইছে এইখন গাঁৱৰ পৰা কিমান দূৰ হ'ব, কেই কিলোমিটাৰ হ'ব তালৈকে? আমাৰ গাঁওখনৰ পৰা 4 কিলোমিটাৰ হ'ব দূৰ। আৰু ৰাস্তা কেনেকুৱা? ৰাস্তাটো ভাল না বেয়া না? এনেকৈ ইমান ভাল নহয়, খোলা বমা ৰাস্তা, ৰাস্তা ভাল নহয়, গাড়ীত গ'লেও অসুবিধা হয় বুঢ়া বুঢ়ীৰ কাৰণে, গা বিষ হৈ যায় বুলি কৈছে। এইটো জংঘলৰ ৰাস্তা, গতিকে আমি আছোঁ বৰ্তমান আমি চৰাইপুঙৰ যিখন বনগাঁও, এই বনগাঁওখন হৈছে ডিগবৈ সংগঠনৰ আণ্ডাৰতে, আৰু এই কিনাৰতে যদি আমাৰ এইফালে যদি কেমেৰাটো যদি দেখুওৱা যায় তাতে আমাৰ আছে বিহিং পাটখাই যিখন অভয়াৰণ্য, আৰু এতিয়া এইখন হৈছে ৰাষ্ট্ৰীয় উদ্যান হৈ গ'ল। গতিকে এইখিনিতে এইখিনিলৈকে এটা হাতীও ওলায়, এটা লগ ঘৰৰ মাজেদি কেতিয়াবা হাতীও পাৰ হৈ যায়, আৰু এটা জংঘলৰ এটা ৰাস্তা, সেই ৰাস্তাৰ মাজত তেওঁলোকে যাবলগীয়া হয় সেই বেজী ল'বলৈ কাৰণে। আৰু যদি চৰকাৰৰ ফালৰ পৰা যদি বেজীটো দিয়াৰ ব্যৱস্থা যদি এখন গাঁৱত যদি কৰি দিয়ে তেতিয়াহ'লে এই গাঁও মানুহখিনি বহুতখিনি সহায় হ'ব বুলি মই ভাবিছোঁ। আৰু গতিকে আমি আমাৰ ফালৰ পৰা আমি যোগাযোগ কৰিব চেষ্টা কৰিম তেওঁলোকক, যে তেওঁলোকে যাতে গাঁৱে গাঁৱে গৈ যদি টীমটো যদি তেনেকুৱাকৈ যদি খবৰটো দি পেলাই যদি বেজী দিয়া অৱস্থা যদি কৰি দিব পাৰে তেতিয়াহ'লে এই মানুহখিনিৰ অসুবিধা নহ'ব। কাৰণ বয়সস্থ মানুহখিনি গাড়ীত উঠি যাবলৈ কাৰণে ৰাস্তা সঁচাই বেয়া, বহুত গাড়ীখন মানে জঁপিয়াই বা লৰচৰ হয় যিটো কাৰণে তেওঁলোক কঁকালৰ বিষো হ'ব পাৰে, আৰু তাৰ লগতেও তেওঁলোকৰ খৰচো হয়, আৰু তাৰ লগতে তেওঁলোকে বহুত দিন হয়তো কঁকালৰ বিষত তেওঁলোকে বেজী লোৱাৰ পিছত তেওঁলোকৰ মানে সেইখিনি অসুবিধা এটা হ'ব পাৰে। গতিকে সেইখিনি মানে বাস্তৱৰ যিখিনি কথা আছে সেইখিনি কথা আমি আজি এইটো ৰেকৰ্ড কৰিছোঁ, ৰেকৰ্ড কৰি পেলাই আমি আমাৰ চৰকাৰৰ ঘৰত আমি এইখিনি বস্তু আমি জনাম, যাতে এই ব্যৱস্থাৰ যাতে তেওঁলোকক যাতে সোনকালে যাতে ব্যৱস্থাটো যাতে কৰি দিয়ে। কাৰণ এইবোৰ অঞ্চলত বহুত তেনেকুৱা গাঁও আছে, এই গাঁওবোৰৰ মানুহখিনি ইয়াৰ পৰা বহুত দূৰলৈ যাবলৈ কষ্ট হয়, গতিকে সেইখিনি যদি তেনেকুৱা এটা ৰাস্তা পদ্ধতি ইয়াতে ডেভেলপ নাই, জংঘল ৰাস্তা, গতিকে ফলৰ পৰা আপোনালোকে দেখিলে গম পাব। গতিকে সেইখিনি মোৰ অনুৰোধ এখন ভিডিঅ' যোগেদি যাতে তেনেকুৱা এটা ব্যৱস্থা যাতে এখন গাঁৱতে কৰি দিয়ে। আৰু মই ধন্যবাদ দিছোঁ আমাৰ লগত NSSৰ সদস্যসকল আছে, আমাৰ জিগাজ আছে, ইফালে আমাৰ গুণীন আছে, ইফালে আমাৰ আছে মন্দীপ কলিতা, কেমেৰা যোনে কৰিছে বিশাল পণ্ড। গতিকে আমাৰ ইয়াতে আমি আহি থাকোঁ, এইখিনি ল'ৰা আমাৰ এখন গাঁৱৰ বহুত চিনাকি গাঁও, কাৰণ তেওঁলোকে ইয়াতে থাকি পেলাই ইয়াতে স্পেচিয়েল কেম্প কৰে, গাঁওখিনি মানুহখিনিক আমি ইয়াতে বহুতখিনি সহায় দিবলৈ চেষ্টা এটা কৰিছোঁ, যেনেকৈ ভাঙি কম্পষ্টৰ এটা কাম ধুনীয়াকৈ কৰিছে, ভিটামিন তেনেকৈ উলিয়াই বহুত তেওঁলোকে গছত দি পেলাই বহুত তেওঁ উৎপাদন তেওঁলোকে পাইছে।
পাইছে আর তাদের নিজে আশীর্বাদ পাইছে ইমান ধুনিয়া একটা বস্তু এটা আপনাদের পাইছে আর কিছু আনবলে কারণে দরকার নাই কলগছ আছে কলগছ যেটা গুছি যায় সেই তারপরে কেঁচুটা আনি পেলে কেঁচু সার বনাইছে আর তার হেৰি এটা পাইছে তার কাঠফুলারও একটা হেৰি করলে সেই কাঠফুলা আমি গুটি কিন্তু কাঠফুলা রুলে আর রুই বিক্রিও করলে একটা ইনকামও একটা করলে আর তার সেরিকালচারও আমি একটা করছিল যে এরি পলু যদি আসলে এরি পলু এরা গছ ইয়াতে এভেলেবল আছে যেটু করে পেলে সেই উৎপাদন করে পেলে বিক্রি করার ব্যবস্থা শুরু করেছে আর তেনেকে আরো বহুত আছে আসলে তেনেকে আমি লইছো গতি ইয়ারে কিছু কথা আপনার এই সুবিধার যোগেদি আপনার আমি অবগত করবো। ধন্যবাদ।